আৰু এনেদৰে কুইন ওজাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু কুইন ওজাৰ বিৰুদ্ধে নিৰ্বাচন আয়োগৰ দ্বাৰস্থ হ'ব গুৱাহাটী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ববিতা শৰ্মাই। শিক্ষাগত অৰ্হতাক লৈ কুইন ওজাৰ মনোনয়ন বাতিলৰ বাবে আবেদন জনাব ববিতা শৰ্মাই। কংগ্ৰেছৰ প্ৰাৰ্থী ববিতা শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কুইন ওজাৰ শিক্ষাগত অৰ্হতাক লৈ গুৱাহাটী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ববিতা শৰ্মাই মনোনয়ন বাতিলৰ বাবে আবেদন জনাব এই মন্তব্য ববিতা শৰ্মাৰ। আৰু গুৱাহাটীৰ নিচিনা এটা গুৰুত্বপূৰ্ণ সমষ্টি, এটা সন্মানীয় সমষ্টি, আৰু এই সন্মানীয় সমষ্টিটোৰ পৰা জনতাক প্ৰতিনিধিত্ব কৰিবলৈ ওলোৱা এগৰাকী প্ৰাৰ্থী কুইন ওজা আৰু এই কুইন ওজাৰ শিক্ষাগত অৰ্হতাক লৈ বহু প্ৰশ্ন উত্থাপিত হৈছে। এইখিনি মুহূৰ্তত জনতাৰ মাজত বিভিন্ন প্ৰশ্নৰ উদয় হৈছে। গুৱাহাটীৰ নিচিনা এটা গুৰুত্বপূৰ্ণ সমষ্টিৰ সমস্যা ৰাজ্যিক সংসদত কেনেদৰে উপস্থাপন কৰিব এইগৰাকী প্ৰাৰ্থীয়ে, এনেধৰণৰ প্ৰশ্ন, এনেধৰণৰ চৰ্চা এই মুহূৰ্তত অব্যাহত আছে। আৰু তেনে সময়তে প্ৰতিপক্ষ প্ৰাৰ্থীসকলে মনোনয়ন বাতিল কৰাৰ বাবে দাবী জনাইছে আৰু এই ক্ষেত্ৰত আবেদন জনাব বুলি মন্তব্য কৰে কংগ্ৰেছৰ প্ৰাৰ্থী ববিতা শৰ্মাই। আনহাতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে নিৰ্দলীয় প্ৰাৰ্থী উপমন্যু হাজৰিকায়ো। আৰু এই মুহূৰ্তত আমি জনাইছোঁ কুইন ওজাৰ বিৰুদ্ধে নিৰ্বাচন আয়োগৰ দ্বাৰস্থ হ'ব গুৱাহাটী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ববিতা শৰ্মাই। শিক্ষাগত অৰ্হতাৰ এই ভুল তথ্যক লৈ আপুনি নিৰ্বাচন আয়োগৰ কাষ চাপিব নেকি? এইটো বৰ দুৰ্ভাগ্যজনক কথা যে এগৰাকী সাংসদ কেণ্ডিডেটৰ এনেকুৱা ধৰণৰ এটা কণ্ট্ৰভাৰ্চি ওলাইছে তেখেতৰ শিক্ষাগত অৰ্হতা লৈ পেলাই। গতিকে বেছ গুৰুতৰ এটা অভিযোগ, কাৰণ কৃষ্ণকান্ত অপেন ইউনিভাৰ্চিটিয়েও তেওঁলোকেও এটা কমেণ্ট দিছে যে এনেকুৱা ধৰণৰ কোনো ডিগ্ৰী নাই, ইটছ লাইক এ ব্ৰিজ কোৰ্চ, দুমাহৰ কাৰণে এই কোৰ্চটো দিয়া হৈছে আৰু সেইটো তেওঁ হায়াৰ ছেকেণ্ডেৰী পাছ হোৱা বুলি ক'ব নোৱাৰে। গতিকে এইটো এটা ডাঙৰ অভিযোগ। মই আশাবাদী যে ইলেকশ্যন কমিশ্যনে এইটো গুৰুত্ব সহকাৰে ল'ব আৰু আমিও ভাবিছো আমি এটা পেটিশ্যন ফাইল কৰিম, উই আৰ কনচাল্টিং আৱাৰ লয়াৰ। পোনপটীয়া আঙুলি আপোনাৰ বিৰুদ্ধে উঠাইছে তেওঁ, আপুনি হেনো ষড়যন্ত্ৰ কৰিছে? মই কেনেকে ইনভল্ভ থাকিম? তেওঁহে এফিডেভিট দিছে, মইতো দিয়া নাই। নিশ্চয় তেওঁ ভুল তথ্য দিছে আৰু মইতো কে কে ইউনিভাৰ্চিটিক মইতো পোৱা নাই। তেখেতসকলক সোধা হৈছে, জাৰ্নেলিষ্টসকলে তেখেতসকলক সুধিছে যে এনেকুৱা ধৰণৰ ফ্ৰড হৈছে, সেইটো ভাইচ চেঞ্চেলৰ আৰু তেখেতসকলৰ যি কৰ্তৃপক্ষ তেখেতসকলে নিজে কৈছে, মইতো তেখেতসকলৰ কাষ চপা নাই,